হাই গাইজ, আজি মই আহিছোঁ আমাৰ ঘৰৰ পিছফালে। আপোনালোকক আজি ঘৰৰ পিছফালৰ দৃশ্যটো দেখুৱাম। হাই গাইজ, দেখিছেনে? এইকেইটা হাঁহ মোৰ হয়। ইয়াতে সদায় পুখুৰীত খেলিবলৈ আহে আৰু গধূলি সময়ত সদায় ঘৰলৈ যায় আৰু গোটেই দিনটো এনেকৈ পানীতে খেলি থাকে। গাইজ দেখিছেনে? এইবোৰ ধাননি হয়। কি ধুনীয়া ঘৰৰ পিছফালে এইবোৰ ধান পকিছে। দেখিলে খুব ধুনীয়া দৃশ্য। বহুত ডাঙৰ এৰিয়া হয় এইখিনি। আমাৰ ইয়াতে ধান ৰোৱা হয়। আৰু গাইজ ধাননিৰ ওচৰতে দেখিছেনে পুখুৰীটো ইমান ধুনীয়াকৈ ইয়াতে হাঁহবোৰ খেলি থাকে। দেখিছেনে গাইজ, এইবোৰ হাঁহো ইয়াতে পানীত খেলি আছে। এইটো এটা বহুত ডাঙৰ পুখুৰী হয়। ইয়াতে মাছো দিয়া আছে। খুব ধুনীয়া পৰিৱেশ আমাৰ ঘৰৰ পিছফালে। আপোনালোকে এনেকুৱা পৰিৱেশত গৈ পাইছেনে বাৰু? হয়, আপোনালোকে জনাব দেই ইয়াতে আহিলে কিমান ভাল লাগিব। আৰু আপোনালোকে কেতিয়াবা যদি মন বেয়া লাগে এনেকুৱা ঠাইলৈ গৈ চাবচোন, কিমান ভাল লাগিব। বাই।